মোৰ নাম দুৰ্গাৰাম চাহু, নমস্কাৰ। মোৰ গাঁও ভেৰভেৰী, মিছামাৰী মৌজা, শোণিতপুৰ আসামত। মই টিচু গাজাৰ পুলি লগাইছোঁ যোৱা বছৰ মাৰ্চ এপ্ৰিল মাহত লগাইছিলোঁ। এই পুলিটো আজি ভাল গ্ৰ'থ গৈছে, ভাল মানে উঠিছে, মোক ভাল লাগিছে। এই পুলিটো হোৱাৰ পিছত নিজকো ভাল লাগিছে যে পুলি লগাই পেলাই মই এজন মানে খেতিয়ক মানে এটা ভাল উপকৃত হ'ব বিচাৰিছোঁ। আৰু পুলিটো খুব ভাল পুলি দিছে মোক। এই পুলিবিলাক বেছি নষ্ট হোৱা নাই। 200 পুলি লৈছিলোঁ, 200 পুলিৰ ভিতৰত মোটামুটি 40টামান পুলি ডেমেজ হৈছে, বাকী পুলিবিলাক ভাল হৈছে এতিয়াও। আৰু মোটামুটি 8-9 মাহতেই মোৰ পুলি বহুত ভাল মানে আগলৈ গৈ আছে। মই মিনিমাম 15 ফুট প্লাছ আছে, 12-15 ফুট লৈকে মানে উঠি গ'ল গছটো। এই উঠাৰ কাৰণে খুব ভাল লাগিছে। এইটো এই যিটো গছৰ যিটো মানে হেৰি বিভাগ, আপোনাৰ টিচু কালচাৰ চেগুন প্লান হয় বুলি মই গম পাইছোঁ। মই ইমান আগৰ পিছে খেতি কৰা নাছিলোঁ, কিন্তু মনতে মোৰ পৰিবাৰৰ লগত আলোচনা কৰি এইটো আমি যোৰহাটৰ পৰা গোলাঘাটৰ পৰা আমি ইয়াৰ পুলিটো অনা হৈছিল। তেখেতসকল আনি দিলে, সৰু সৰু পুলি আছিল, ইমান কণ কণ পুলি। এই পুলিবিলাক আমি নিজেই এই ৰোপণ কৰিছোঁ। ৰোপণ কৰি আজি ভাল পুলি আমি দেখা পাইছোঁ। যাতে মনটো ভাল লাগিছে, ভাল লাগিছে বাৰীত সোমাই, যে বাৰীটো মানে এটা ছাৰ এইটো আপোনাৰ এইটো ইউনিফৰ্ম গ্ৰ'থ যে আছে, এইটো যে আপোনাৰ লোকেল চাগুন যে এইটো চাগুন কি ডিফাৰেঞ্চ আপোনাৰ দেখিছে? নাই, বহুত ডিফাৰেঞ্চ হ'লোঁ। মই আগতে নাৰ্চাৰীৰ পৰা 10টা পুলি আনিছিলোঁ আপোনাৰ 60-70 টকা দি পেলাই আনি পুলি লগাইছিলোঁ। সেইবোৰ ভালে বাঢ়িছে, কিন্তু অলপ সেইবিলাক টেৰা বেকা হৈ থাকে। আৰু এইটো পুলি যিটো টিচু গাজৰ পুলি, এইটো হ'লে খুব ভাল, একেবাৰে চিধা মানে ভাল লাগিছে চাই। এইটো যদি ৰোট হয় তেতিয়া ভাল লাগিব আৰু।